টপলা কৰি দিব নাপায়, সেইকাৰণে মই গছবোৰ টপলা কৰি দিয়া নাই। যিকোনো বস্তু ঘৰত যিয়ে হওক, আপোনালোকৰ নিজৰ বাৰীখনত থকা প্ৰত্যেকটো বস্তু আপোনালোকে ছিঙিলে মানে গছজোপা বা গছজোপা একেবাৰে মানে শেষ কৰি যোৱাকৈ আপোনালোকে গছৰ বস্তু নিছিঙিব। আপোনালোকে যদি বাৰীলে আহে, আপোনালোকৰ বাৰীখনতো যদি শাক পাচলি আছে, শাক পাচলি এজোপাই গছক লাগিলে দহজোপাই গছক, আপোনালোকে বাৰীলে আহিলে খালী হাতখন লৈ নাহিব, হাতত কিবা এটা যতন বা বৰ্তন আনিব। যিহেতু বাৰীখনত লক্ষী থাকে, বাৰীখনেও আমি যিদৰে আশা সপোন লৈ আছোঁ, বাৰীখনেও আমাক সেইদৰে ফল দিছে। সেইকাৰণে বাৰীলে আহিলে আপোনালোকে বেঙেনা, জলকীয়া, শাক পাচলি, যিকোনো শাক পাচলি নিবলৈ আহিলে আপোনালোকে খালী হাতে লৈ কিনে কাৰোবাক দি নিদিব। আপোনালোকে নিজে এটা যতন লৈ আহিব, সেই যতন লৈ আপোনালোকে ভিতৰত ভৰাব, ভিতৰত ভৰাই কিনে আপুনি বস্তুকেইটা মানুহক দিব। কিয়নো যিহেতু বাৰীৰ পৰা যদি আপোনালোকে লৈ গৈ ডাইৰেক্ট হাতে হাতে বাৰীৰ পৰা ল'লে আৰু লৈ গৈ কিনে মানুহজনীক যদি আপোনালোকে ভৰাই দিয়ে, তেনেদৰে ঘৰত বোলে লক্ষী বাস নিদিয়ে বুলি কয়, আমাৰ মায়ে খুব কয় মোক এনেকুৱা নকৰিবি বুলি। মই সেইকাৰণে বাৰীলৈ আহিলে মানে যিকোনো হাতত এটা বৰ্তন লৈ আহোঁ, লৈ কিনেহে মই বৰ্তনটোত ছিঙি কিনে ভিতৰলৈ লৈ যাওঁ। হাতত মই এনেই লৈ এনেকৈ খালী হাতেৰে লৈ নাযাওঁ। মোৰ মানুহজনকো মই কওঁ যে বাৰীলৈ আহিলে জলকীয়া যদি কোনোবাই 10 টকাও জলকীয়া নিব আহে, তেনেকৈও তুমি বাতি এটা লৈ আহিবা, জলকীয়াকেইটা বাতিত ভৰাইহে ভিতৰলৈ লৈ যাবা। সেইটো আৰু মই মা কোৱা কথা আজি ইমান দিনে মানি আহিছোঁ, আগলৈকে মানি যাম কথাষাৰ সঁচাই। কিবা এটা বস্তু যদি আমি ধুনীয়াকৈ ভৰাই লৈ যাওঁ, দেখিবলৈও ভাল, ছিঙিবলৈও ভাল, নিবলৈও ভাল। আপোনালোকেও তেনেকুৱা কৰিব, এনেকৈ মই যেনেকৈ কৰিছোঁ। সকলোকে নমস্কাৰ জনাই মোৰ আজি আকৌ এটি অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বাৰীলৈ আহিছোঁ, দেখিছেনে আমাৰ সৰিয়হ এৰিয়া পকিলেই, আজি ৰ'দটো অকণমান ওলাইছে, যদি কাইলৈ পৰা ৰ'দ দিয়ে সৰিয়হখিনি তুলি দিম। পকিলেই, সম্পূৰ্ণ পকিলেই, লাই আছে কাৰণে পাত ফুল ফুলা দেখাইছে আপোনালোকে। বাৰীলৈ আহিছোঁ, শাক পাচলি অকণমান ছিঙি লৈ যাওঁ গধূলি, লগতে আপোনালোককো দেখাম বুলি ভিডিঅ'টি অন কৰি লৈছোঁ। আপোনালোক সকলোৱে মোৰ ভিডিঅ'টো যদি পোন প্ৰথমবাৰৰ বাবে চাইছে, তেনেহ'লে ভিডিঅ'টো ফুল ৱাচ কৰি চাব, আৰু লগতে সকলোৱে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কিবা ভুল হয়, ভুলৰ প্ৰতি ক্ষমা কৰি আপোনালোকে শুধৰাই দিব বুলি আশা কৰিছোঁ। ইমান বেছি ঠাণ্ডা পৰিছে নহয়, বহুত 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 বেছি ঠাণ্ডা। প্ৰথম ছিঙিম মটৰ দেই, কিয়নো মটৰ কেইটা বহুত বুঢ়া হৈ গ'ল। আপোনালোকক মটৰ যেতিয়া ৰুইছিলোঁ তেতিয়া জনাইছিলোঁৱে মটৰ ৰোৱা, সেইকাৰণে মটৰ ছিঙিম। কেঁচা মটৰ বহুত বহুত খাই ভাল পাওঁ, কেঁচাকৈ চালাড বনাই খায়ো ভাল পাওঁ। আজি কিন্তু চালাড নেখাওঁ, কিবা এটা নতুন খাম কেঁচা মটৰৰ লগত। নিজৰ ঘৰৰ বস্তুৰ সোৱাদে বেলেগ খাবলৈ, বহুত বেছি ভাল লাগে। ক'ৰ পৰা আনিছোঁ যদি কোনোবাই সোধে, বা ক'ৰ পৰা আনিছোঁ, আমাৰ বাৰীৰে বুলি ক'বলৈ কিমান বেছি ভাল লাগে ন। মই আৰু তেনেকুৱাই মানুহ, মই সেইকাৰণে যিমান পাৰোঁ বাৰীত লগাব চেষ্টা কৰোঁ, যাতে আনৰ ঘৰত বস্তুটো খুজি নাখাওঁ, কিনি নাখাওঁ। মাজে সোমাই আছে, একে অকলে অকলে অকল মটৰ লগাওঁতে আপোনালোকক দেখাইছিলোঁ, কিন্তু লাই উঠিলে, লাইখিনি উঘুলাই দিবলৈ বেয়া লাগিলে, বেয়া লগাত এতিয়া পৰা ঘোপ মাৰি মাৰি লৈছে। প্ৰত্যেকটো বস্তু আজি অকণমান অকণমানে খাম ন, লগতে আজি ফ্ৰেছ বিনো ছিঙি লওঁ। মটৰ ইমানখিনি ছিঙিলোঁৱে, এতিয়া হ'ব মটৰ, একেবাৰে বেছি ছিঙি লৈ নাযাওঁ যিহেতু বাৰীতে আছে। ফ্ৰেছ বিনবিলাক চাওক না, এইখন বাৰীলৈ আমি বহুত বেছি কম আহোঁ মানে ঘৰৰ যিখিনি কাষতে লগাই থৈছিলোঁ সেইখিনিয়ে আমালৈ হৈয়ে যায়, বহুত বহুত ওলায়। ইয়াত থকা ফ্ৰেছ বিনখিনি পূৰা ডাঙৰ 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 হৈ গৈছে, সেই হেতুকে ফ্ৰেছ বিনখিনি ছিঙি দিম দেই। আজি যদি ফ্ৰেছ বিনখিনি ছিঙি থওঁ, কাইলৈলৈকে খাব পাৰিম আৰু। ফ্ৰেছ বিনবিলাক বহুত বেছি লাগে, গছবোৰৰ পাতৰ তলে তলে সোমাই সোমাই লাগিছে, থোপাটোকে ফুল ফুলাৰ দৰে এয়া ফুলি ফুলি লাগিছে। যিকোনো বস্তু এই পৃথিৱীত ৰুলেই হ'ল, আমি পৃথিৱীখনেহে ভাল লয়, সেইকাৰণে আমি লগাই মেলি থ'ব লাগে। ফ্ৰেছ বিনখিনি লগাই এমাহৰ পাছতে ফুল ফুলে, আৰু এতিয়া বৰষুণ পালে, দুমাহৰ মূৰত দুবাৰ বৰষুণ পালে, এতিয়াও গছবোৰ ধুনীয়া হৈছে, ক'ৰবাত ক'ৰবাত খায়ে ধৰিছে, সৰু হ'ল, নানান ধৰণৰ লাই আছে, লফা আছে, এনেকৈ ঘোপ মাৰি লোৱা আছে গছবোৰত। এয়া দেখাইছোঁ চাওক আমাৰ ঘৰৰে ফ্ৰেছ বিন, দোকানৰ পৰা কিনি আনিলে ইমান ডাঙৰ ডাঙৰ নাপাব পাৰে, হয়তো লেৰেলা পাব, কিন্তু বাৰী একদম ধুনীয়া, একদম সুন্দৰ, গছৰ পৰা ছিঙি আপোনালোকক দেখাইছোঁ আমাৰ ঘৰৰ ফ্ৰেছ বিন। ফ্ৰেছ বিন আৰু মটৰৰ লগত খাবৰ কাৰণে এজোপা ফুল আলু লৈ যাম, আপোনালোকক দেখাই দিছোঁ মটৰ আৰু ফ্ৰেছ বিন আৰু ঘৰৰ আলু।
এতিয়া বাৰী পানীছো আৰু গছলি খাজৰ বাবে আপোনালোকে যদি ভাল পালে তেনহলে ভিডিওটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব আজিলৈ ইমানে ধন্যবাদ।